সকলোলৈকে নমস্কাৰ জনাইছোঁ আৰু দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ট্ৰাই কালাৰ পুৰিৰ ৰেচিপি। আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিব আৰু যদি ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আহক ৰেচিপিটোৰ মাজলৈ যাওঁ। ৰেচিপিটোৰ বাবে প্ৰথমতে এবাটি আটা লৈ ল'ব, তাত জোখমতে নিমখ আৰু তেল দি পানী মাৰি ল'ব লাগিব আৰু পুনৰ বাটিটোত এবাটি আটা লৈ ল'ব আৰু তাত পালেঙৰ পেষ্ট দি দিব আৰু জোখমতে নিমখ আৰু তেল দি ভালকৈ আটাখিনি মঠি ল'ব লাগিব। আৰু এবাটি আটা লৈ ল'ব আৰু তাত জোখমতে নিমখ আৰু তেল দি দিব আৰু বিটৰ সৈতে দি দিব আৰু দি ভালকৈ বিটৰ ৰসেৰে আটাখিনি মঠি ল'ব। এতিয়া তিনিওটা ৰঙৰ ৰুটিবোৰ বেলি ল'ব আৰু বেলি লোৱাৰ পিছত এখনৰ ওপৰত আনখন ৰুটি দি দিব আৰু দি ভালকৈ ৰোল বনাই ল'ব লাগিব। এখনৰ ওপৰত আনখন ৰুটি দি দিব আৰু ভালকৈ ৰোল বনাই ল'ব। আপোনালোকে যদি এনেকৈ পুৰি বনোৱা নাই এবাৰ বনাই চাব আৰু সৰু সৰু ল'ৰা ছোৱালীও এনেকৈ বনাই দিলে বিট বা পালেং শাক খাই বেয়া পোৱা ল'ৰা ছোৱালীবোৰে গমেই নাপাব যে সিহঁতক পালেং আৰু বিটৰে পুৰি বনাই খোৱা হৈছে। এতিয়া বেলি ল'ব লাগিব। দেখিছেনে, দেখিবলৈ পুৰিকেইখন ইমান ধুনীয়া হৈছে। আটাইকেইখন পুৰি ঠিক তেনেকৈ বেলি ল'ব আৰু গৰম তেলত দুইটা পিঠি হিলুটি কৰি ভাজি ল'ব। ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট বক্সত জনাব। যদি ৰেচিপিটো ভাল লাগিছে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু দীপিকা কিটচেন এণ্ড ব্লগ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। আটাইবোৰ পুৰি ভাজি ল'ব। এয়া বিট পালেং পুৰি ৰেডি হৈ গ'ল। ৰেচিপিটো ভাল লাগিলে লাইক কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপিৰ সৈতে। আজিলৈ আহিলোঁ, ধন্যবাদ।